মহানগরীত প্রথমবারলৈ অনুষ্ঠিত হল রেইনবো কাপ মহিলা ফুটবল প্রতিযোগিতা। এখন ফুটবল টুর্নামেন্ট কেবল মহিলা ফুটবলারৰ বাবে। রেইনবো ফুটবল কোচিং ক্লাবৰ উদ্যোগত আৰু আসাম স্কিল ডেভেলপমেন্ট মিশনৰ সহযোগিতাত মহানগরীৰ উদালবাকৰাত অনুষ্ঠিত হয় কেবল মহিলা ফুটবলারৰ বাবে এই ব্যতিক্রম খেল সমাৰোহ। ফুটবলৰ প্ৰতি স্কুলীয়া ছোৱালী যুৱতীসকলক আগ্ৰহী কৰাৰ লক্ষ্যৰে অনুষ্ঠিত কৰা হয় এই ফুটবল প্ৰতিযোগিতা। মহানগৰীৰ মুঠ ১২টা দলৰ প্ৰায় ১১০ গৰাকী যুৱতীয়ে অংশগ্ৰহণ কৰে এই প্ৰতিযোগিতা। প্ৰতিযোগিতাৰ ফাইনেলত গুৱাহাটী ৱাৰিয়ৰ্ছ দলে চ্যাম্পিয়নৰ খিতাপ দখল কৰে। বিপৰীতে লখৰা ক্লাব ইউ কে এছ দলটোৱে লাভ কৰে ৰানাৰ্ছ আপৰ খিতাপ। বিজয় দললৈ আগবঢ়োৱা হয় ৰেইনবো কাপ। উল্লেখযোগ্য যে 2013 চনত প্ৰতিষ্ঠা হোৱা ফুটবল কোচিং চেণ্টাৰটোৰ প্ৰথমগৰাকী ছোৱালী ফুটবলাৰ হ'ল মাৰিয়ানা বসুমতাৰীৰ দল। আজিৰ তাৰিখত এই ফুটবল কোচিং চেণ্টাৰত 20 গৰাকী ছোৱালীয়ে ফুটবলৰ প্ৰশিক্ষণ লৈ আছে। ইয়াৰে কেইবাগৰাকীও মহিলা ফুটবলাৰে জিলা ৰাজ্যিক পৰ্যায়ত প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছে। স্পৰ্টছ ডেস্ক, নিউজ 18, অসম, নৰ্থ ইষ্ট। বঢ়িয়া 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 বঢ়িয়া, নাইচ নাইচ।